Namaskar, Shagatam Janaisu, Priti Onyota video loi. Aji moi apnalokor loi kono dhoroner recipe loi ha nai. Aji loi anisu eta DIY. Moi kene dhorone ei koni tray khone aro koni khulare eta DIY banabo paro take apnalokok dekhabo khuisu tende sao moi kene dhorone banaisu. কেনেকুৱা লাগিছে বাৰু মোৰ DIY যদি ভাল লাগিছে তেন্তে হলে লাইক কৰিব কমেন্ট কৰিব আৰু সাবস্ক্রাইব কৰিব
আৰু কাখন টকা বেল আইকনটো দবাই দিব আৰু যদি মোৰ ভিডিওটো চাই ভাল লাগিছে তেনেহলে প্লিজ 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 সাবস্ক্রাইব কৰিবলৈ কিন্তু একেবাৰে নাপাহৰিব আৰু এনে ধৰণৰ ভিডিও লৈ মই পুনৰবাৰ আহিম আজি লৈ ইমানতে সামৰিছো তেন্তে বাই